পরিবর্তন দরকার প্রমোদ বড় সরকার বিটিআর বাখিৰ বাবে প্ৰমোদ বৰৰ চতুৰ্থটো গ্যারেন্টি নিশ্চিত চাকৰি বিটিআর বাখিৰ প্ৰতি বছৰে 10000 টাকৈ পাব চৰকাৰী চাকৰি লগতে বিভিন্ন কৰ্মক্ষেত্ৰত সংস্থাপন পাব 1 লাখকে বিটিআরৰ কিখুৰ কিখুৰি মৰমৰ বিটিআর বাখি এয়া প্ৰমোদ বৰৰ গ্যারেন্টি ট্ৰেক্টৰ সিনত ভোট দি ইউপিপিএলক জয়যুক্ত কৰক পৰিৱৰ্তন দৰকাৰ প্ৰমোদ বৰ চৰকাৰ